নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এন আই ডাইনামিক্স লৈ। আজি হৈছে গৰু বিহু। এই গৰু বিহুৰ দিনটোত সকলোকে ৰঙালী বিহুৰ সকলো সকলে শুভকামনা জনাইছোঁ। অসমীয়া বাপতি সাহোন ৰঙালী বিহুটোত সকলোৱে যাতে সুখে শান্তিৰে থাকে তাৰে কামনা কৰিছোঁ। এতিয়া দেখুৱাই আছোঁ গৰু গা ধোৱা পৰ্ব, গতিকে এতিয়া চাই থাকিব। এই বিহু বতৰত কথাতে লগ পালোঁ, কিবা এটা কওক। নগ'ল খোৱা বিহু সকলোৱে শুভেচ্ছা থাকে আৰু এন আই এণ্টাৰটেইনমেণ্টটো ভাগি থাকিলে মোৰ এইটো কণীয়ে পাঁচটা ভাঙিছে, এনেকে পাঁচটা হ'ল, পাঁচটা ভাঙিলে ঠান্ডা হয়ে